सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। উত্তরকাশীর সুরঙ্গত আবদ্ধ শ্রমিকক উদ্ধারৰ বাবে ব্যৱহাৰ কৰিব ৰবট, উদ্ধাৰস্থলীলৈ 20 আৰু 50 কিলো ওজনৰ দুটা ৰবট প্ৰেৰণ, DRDOৰ 10 দিনে চিলকিয়াৰা সুৰংগত আবদ্ধ হৈ আছে 41 জন শ্ৰমিক। উমানত 5 লাখ টকাত বিক্ৰী, হোজাই 2 সন্তানৰ মাতৃ, উমানত চৰম নিৰ্যাতনৰ বলি হৈ কান্দি কান্দি সামাজিক মাধ্যমত উদ্ধাৰৰ বাবে আহ্বান, সাংসদ বদৰুদ্দিন আজমলৰ তৎপৰতাত উমানৰ পৰা উদ্ধাৰ কৰা হৈছে মহিলাগৰাকী। ধূপধৰাত দেওশিলাত বন বিভাগৰ উচ্ছেদ অভিযান, চাহবাগান তামোল আৰু ৰবৰ বাগানত উচ্ছেদ, একাংশ লোকে অবৈধভাৱে দখল কৰিছিল বনাঞ্চলৰ ভূমি, প্ৰায় 3 হেক্টৰ ভূমি বন বিভাগে কৰিব বেদখলমুক্ত। পুনৰ বৈষম্যৰ বলি হ'ল নেকি অসম সন্তান ৰিয়ান পৰাগ, ভাৰতীয় T20 দলত স্থান নাপালে অসমৰ ৰিয়ান পৰাগে, ৰিয়ানতকৈ দুৰ্বল প্ৰদৰ্শন কৰা 2জনকৈ খেলুৱৈ কোমল দলত, ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া। আজিৰে পৰা মৰিগাঁৱত 3দিনীয়াকৈ আছুৰ অষ্টাদশ অধিৱেশন আৰম্ভ, আছুৰ প্ৰায় 10 সহস্ৰাধিক প্ৰতিনিধিৰ অংশগ্ৰহণ, অধিৱেশনৰ পূৰ্বে লোৱা কেইবাটাও সিদ্ধান্ত কাৰ্যকৰী কৰাৰ লগতে বাংলাদেশৰে প্ৰত্যৰ্পণ চুক্তিৰ দাবীত ল'ব প্ৰস্তাৱ। নমস্কাৰ, আপুনি চাই আছে দুপৰৰ সংবাদ, মই জয়ন্ত মাধৱ গোস্বামী। আৰু মই পাপৰি, দুপৰৰ সংবাদত শিৱসাগৰৰ এটা খবৰ। শিৱসাগৰত নাহৰ ফুটুকীয়ে কেনেকৈ মুকলিভাৱে বিচৰণ কৰিছে সেই ভিডিঅ' আমি দেখুৱাম। শিৱসাগৰ বাণিজ্যিক মহাবিদ্যালয় চৌহদত এটা নাহৰ ফুটুকীয়ে সন্ত্ৰাসৰ সৃষ্টি কৰিছে, এজন লোকক আক্ৰমণো কৰিছে, লোকজন আহত হৈছে, চিচি কেমেৰাত বন্দী হৈছে এই দৃশ্য। নাহৰ ফুটুকীৰ মুক্ত বিচৰণ অঞ্চলজুৰি তীব্ৰ আতংকৰ সৃষ্টি হৈছে, CCTVৰ ভিজুৱেলছ দেখুৱাইছোঁ। এয়া এটা নাহৰ ফুটুকীয়ে কেনেকৈ মুক্তভাৱে বিচৰণ কৰি ফুৰিছে আৰু নাহৰ ফুটুকীটোৰ আক্ৰমণত এজন লোক আহতও হৈছে। বাণিজ্যিক মহাবিদ্যালয়ৰ চৌহদত, শিৱসাগৰৰ বাণিজ্যিক মহাবিদ্যালয়ৰ চৌহদত এনেকৈ মুকলিকৈ ঘূৰি ফুৰিছে এটা নাহৰ ফুটুকী আৰু তাকে লৈ যথেষ্ট তাত আতংকময় এক পৰিৱেশৰ সৃষ্টি হৈছে। নাহৰ ফুটুকীটোৱে এজন লোকক আক্ৰমণো কৰিছে, এজন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। দেখুৱাইছোঁ আমি নাহৰ ফুটুকীটো কেনেকৈ ঘূৰি ফুৰিছে, এই মহাবিদ্যালয়খনৰ চৌহদত ঘূৰি ফুৰিছে। আনকি নাহৰ ফুটুকীটোৱে প্ৰথমে ভিতৰ ভাগলৈ প্ৰৱেশ কৰিবলৈ চেষ্টা কৰে আৰু নাহৰ ফুটুকীটোৰ এই বিচৰণৰ দৃশ্য কেমেৰাত বন্দী হৈছে। দেখুৱাইছোঁ আমি নাহৰ ফুটুকীটোৱে প্ৰথমতে প্ৰৱেশ কৰিবলৈ ভিতৰ ভাগলৈ গৈছে আৰু ভিতৰ ভাগৰ পৰা হয়তো দুৱাৰ বন্ধ আছে, তাৰপিছতেই নাহৰ ফুটুকীটো আকৌ এবাৰ ওলাই আহি এয়া পোনে পোনে ওলাই গৈছে। কিন্তু নাহৰ ফুটুকীটোৱে তাত বিচৰণ কৰি আছে আৰু এজন লোকক আক্ৰমণ কৰিছে। প্ৰদীপ আছে আমাৰ সৈতে। প্ৰদীপ, আপোনাৰ ওচৰলৈ আহিছোঁ। নাহৰ ফুটুকীটোৱে তাত বিচৰণ কৰি আছে, সেয়া CCTV ভিজুৱেলছ পোৱা গৈছে। কিন্তু কথা হৈছে যে নাহৰ ফুটুকীটোৱে তাত বিচৰণ কেতিয়া কৰি আছিল, যিহেতু তাত এতিয়া এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে, যিটো স্বাভাৱিক, এজন লোকক আক্ৰমণ কৰিছে, তেওঁ আহত হৈছে, এই গোটেই কথাখিনি আপোনাৰ পৰা জানিম। হয়, আজি আচলতে এইটো অতি চাঞ্চল্যকৰ আৰু আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে এই শিৱসাগৰ বাণিজ্য মহাবিদ্যালয় চৌহদত। আৰু মই এই শিৱসাগৰ বাণিজ্য মহাবিদ্যালয় চৌহদতে আছোঁ এখন চাদৰ ওপৰত। এটা এই যিটো নাহৰ ফুটুকী আছিলে, সেই নাহৰ ফুটুকীটোৱে ইতিমধ্যে এজন এগৰাকী ব্যক্তিক আক্ৰমণ কৰিছিলে আৰু গুৰুতৰভাৱে তেওঁ আহত হৈছে। সেই ব্যক্তিগৰাকীৰ নাম হৈছে অপূৰ্ব গগৈ। তেওঁক ইতিমধ্যে শিৱসাগৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হ'ল, চিকিৎসা প্ৰদান কৰি থকা হৈছে। আৰু ইয়াত স্বাভাৱিকতে যিহেতু এখন মহাবিদ্যালয় শিৱসাগৰ বাণিজ্য মহাবিদ্যালয় চৌহদত এই ঘটনা, গতিকে স্বাভাৱিকতে ইয়াত ছাত্ৰ ছাত্ৰীসকলৰ মাজতো কিছু আতংকময় পৰিৱেশে বিৰাজ কৰিছে। মই তেওঁলোকৰ একাংশ ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকৰ পৰা জানিব বিচাৰিম কি এই বিষয়ে কি ধৰণে অৱগত হৈছে আপোনালোকে। হয়, ৰাতিপুৱা যেতিয়া আমি শুই আছোঁ তেতিয়া আমালৈ ফোন আহিছে যে বাঘ ওলাইছে, আমিতো গম নাপাওঁ। তাৰপিছত ফোন অহাৰ লগে লগে আমি বাহিৰলৈ যেতিয়া চাইছোঁ হুলস্থুল। তাৰপিছত অলপ দেৰি পিছত যেতিয়া CCTV কেমেৰা চেক কৰিছে তেতিয়া ইয়াত ওলাইছে আৰু ইটো অল্ড বিল্ডিংটোৰ পৰা মানে সেইটো দৌৰি আহিছে। দৌৰি আহি মানে আমাৰ এইটো যোনটো নতুন বিল্ডিংটোৰ গ্ৰিলখন সি মানে হেৰি কৰিছে, মানে সোমাবলৈ ট্ৰাই কৰিছে। তাৰপিছত সেইখন বন্ধ আছিলে কাৰণে সি সোমাব নোৱাৰিলে।
তারপর সোমাব নাইলে কারণে এই দাঁতিয়েদি এই গিল গেট যি আছে সেই দাঁতির মানে বাট এটা আছে সেই বাটেদি ওলাই মানে গুছি গলগে তারপর মানে যদি সোমালেহেন হয়তো ছালীখিনির কারণে দিগদার আসলে আর হয় সচাকয়ে যেহেতু ইতিমধ্যে এগারী ব্যক্তি ইয়ার স্থানীয় লোক আক্রমণ করে আহত করেছে কি কবা তোমার ইয়ার স্টুডেন্ট? হয়, অতি দুঃখ খবর যে আমি রাতেপাই গম পাইছো খবর আর নাহর ফুটুকি বাঘটা আমি সিসিটিভি ক্যামেরাত ধরব পারিছো আর এই অতি দুঃখর খবর যে নাহর ফুটুকি বাঘটা ইয়ালে আহিবলে পালে কেনে কারণ ইয়ালে আহিবলে পয়ার এটাই কারণ হয়েছে যে বন বিষয়া বন বিভাগের গাফিলতির ফলত যদরে আমার বনাঞ্চল সমূহ ধ্বংস করা হয়েছে তার ফলত যাবে আশ্রয়ের আশ্রয় বিনা আশ্রয়ত আমার বনাঞ্চল সমূহ থাকা জীব জন্তুসমূহে আশ্রয় পোৱা নাই আর খোৱাৰ অভাৱত তেওঁলোকে অনাই বনাই ঘূৰি ফুৰিবলগা হৈছে আৰু তাৰ ফলতে আজি এই সন্মুখীনৰ এই পৰিস্থিতিৰ সন্মুখীন হ'বলগা হৈছে। মহাবিদ্যালয়ৰ পৰিৱেশ কেনে? এতিয়া মহাবিদ্যালয়ত আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে কিয়নো প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী ওলাই আহিবলৈ ভয় কৰিছে কাৰণ পটককে ক'ৰবাত যদি বাঘটো আমাৰ দেখা পোৱা যায় তাৰ অতি দুখৰ। কোনোবা বন বিভাগৰ কৰ্মী আছে এই মুহূৰ্তত? বন বিভাগৰ কৰ্মী অৱগত হৈছেনে বাঘটোৱে বৰ্তমান ক'ত অৱস্থান কৰি আছে, পিঞ্জৰাবদ্ধ কৰাৰ কিবা পৰিকল্পনা গ্ৰহণ কৰিছেনে নাই এই মুহূৰ্তত? কাৰণ সৰব নিরাপত্তাহীনতা ভুগিছে এতিয়া মহাবিদ্যালয়খনৰ ছাত্র ছাত্রী সকল। হয় জয়ন্ত, মই সেই কথা প্রশ্নকে কৰিব বিচাৰিছো। বন ইয়াত বন বিভাগৰ লোক আছে, তেওঁলোকে পুৱাৰ পৰা নিৰীক্ষণ কৰি আছে, কি দেখিছে আপোনালোকে পৰিৱেশ কেনে ধৰণৰ? ৰাতিপুৱা যিটো মানে হেৰি আমি পাক মাকটো যে পাইছিলো এইটো দেখা পালো, তাৰপিছত মানুহজনক যে হেৰি ইনজয় কৰাটো চালো, চাই মেলি এইফালে নিরীক্ষণ করে করে আহি কলেজের ওচরে আই যে হেরি এইফালে যাওয়া মানে নিয়র আসলে যে নিয়র ভাঙি যাওয়া আমি পাইছিল এইখিন এরিয়াটে সোমাই আছে, সোমাই থাকা বলে আমি সন্দেহ করছো। বর্তমান ইতালেক আমি একো দেখা পোৱা নাই। যেগুলি আটক আক্রমণ করেছে আপনাদের নিশ্চয় নিশ্চিত হয়েছে বাঘটো নাহর ফুটুকি হব? মানে নেদেখিলেও মানে এই পুটেশ্বর মতে আমি সন্দেহ করছো মানে হাতখানত এনেকা হেৰি দুটা নখ বহা মানে দেখিছিল মানে চিকিৎসা প্রদান করা হয়েছে। চিকিৎসা মানে কি পদক্ষেপ লওয়া হবো বাঘটো এতিয়া কত আছে কি অনুসন্ধান কেনেকে করা? মানে বর্তমান আমি পিঞ্জরা পাতিবলগা হলে বা আমি পিঞ্জরা হেৰি কৰি থৈছো আমি আনিম গধূলা টাইমতে পাতিম এটাটো মানে হেৰি। কিন্তু অতি জন পিঞ্জরা পাতিবলৈ হলো ইয়া অতি জনবসতিপূর্ণ এলাকা, যেহেতু ইয়া এখন মহাবিদ্যালয় চহর, ইয়াতে হোস্টেল আছে, ইয়াতে শিবসাগর ঐতিহ্য বরপুখুরী আছে, অহরহ ইয়ারপা বিভিন্ন প্রান্তর মানুষ অহা যাওয়া করে থাকে, কেনে ধরনের আসলে পরিবেশের পরিস্থিতির মোকাবিলা করব? এটা বর্তমান আমি সেখানে আমি হেৰি বাঘটো যত এরিয়াত সোমাই আছে আমি খেদা কুড়া করা নাই, যাতে কেনেবাকে যদি খেদা কুড়া করলে মানুষ পরিবেশটা বা উলস্থল পরিয়া পরিবেশটা শুনিলে ওলাই যাবলেও আছে। এটা এই বর্তমান এই যে এই কি বলে কব এই পুকুরীটোর পারতে যা মানে ঘা বন কিবা কিবি হয়ে আছে, জুপুয়া নিচিনা হয়ে আছে, লতা লতি হয়ে আছে, এইবিলাকতে ধন্যবাদ জ্ঞাপন করছো আপনার। বন বিভাগে পরবর্তী সময়সাত কি ভূমিকা গ্রহণ করে বাঘটো পিঞ্জরাবদ্ধ করবলে বা পুনের বনাঞ্চললে খেদি পঠিয়ার ক্ষেত্রে বন বিভাগ সফল হয় নে নহয় লক্ষণীয় হব। ধন্যবাদ প্রদীপ। পরবর্তী খবর, উত্তর কাশীর সুরঙ্গত 41 জন শ্রমিক আবদ্ধ হয়ে থাকার আজি 10 দিন হল আর তার মাজতে আহিছে আশার রেঙনি, আজিয়ে হয়তো উদ্ধার করবা যাব এই 41 গৰাকী শ্রমিকক। প্রথমবার সুরঙ্গর ভিতর আবদ্ধ হয়ে থাকা শ্রমিকর ভিডিও সংগ্রহ করবলে সক্ষম হয়েছে অভিযানকারী দল। সুরঙ্গর ভিতর সুস্থ অবস্থাত আছে আটাইকজন শ্রমিক, আটাইকজন শ্রমিকর ভিডিও সংগ্রহ করবলে সক্ষম হয়েছে উদ্ধারকারী দল। ভিডিওত শ্রমিক কেজনক সুস্থ আর সবল রূপত দেখবলে পাওয়া হয়েছে। ইয়ার উপরও আবদ্ধ শ্রমিকসলের সুতরাং যোগাযোগের দুটা চার্জার সহ একটা ওয়াকি টকি প্রেরণ করা হয়। ওয়াকি টকির জড়িয়ে শ্রমিকসলের প্রতি মুহূর্তের খবর লই আছে উদ্ধারকারী দলে। ওয়াকি টকি লাগাকে বাত করেন কেন সব সবা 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 ये वॉकी टॉकी लो और बाइक के पास जाओ, बाइक के पास जाओ, बस हटाओ हटाओ कैमरे सब हटाओ, सभी को एक एक करके कैमरे पे दिखाओ और कैमरे पे पता चल जाना कि ये हम आपको यहाँ से देख रहे हैं। वॉकी टॉकी पे बोलो लगा के बात करें, क्या नाम है इसको? सभा
কোমল মাটি আছে গতিকে তাত সাধারণত সুরঙ্গ নির্মাণের ক্ষেত্রে এটা বিভিন্ন ধরনের তার প্রশ্ন উত্থাপন হয়েছে যে সেয়া পরীক্ষা করা নহল নাকি বারো যিয়ে নহক কিন্তু তাত আসলে ড্রোন ক্যামেরা প্রথমে কাম করা তারপর লাহে লাহে আজির দিনটা আসলে এক প্রকার সফল বলে কব পারি যে আজির দিনটলকে আমি কইসুয়ে যে কিমানখিনি ডেভেলপমেন্ট হয়েছে তার ভিতর আছে প্রথমে রবট অনা হয়েছে তার উপরও এই পাইপ যি সয়েন্সির যে পাইপ সেয়া ইতিমধ্যে তাত ইনস্টল করা হয়েছে আর ওয়াকি টকির সহায় ভিতর যে আছে খুব সুন্দরকে আছে বর্তমান স্বাস্থ্য অবস্থাও ভাল সেয়া ক্যামেরার আবদ্ধ ভিডিও ইতিমধ্যে দিয়া হয়েছে আর সঙ্গে কথা পতা হয়েছে সত্যেন্দ্র প্রসাদ আছে আমার সঙ্গে গতি আমি পুনে পুনে যাম খবর লাভ করি সত্যেন্দ্র আজ কি খবর বতাইয়ে পহলে তো বহুত সারি খবর আবি আ রই কি হো সকতা কি আজকে দিন এক খাস দিন হোগা ওর ইয়ে খাস দিন মে শায়দ ইয়ে যো হ্যাঁ পে জিতনে ভি লোক হ্যাঁ তো ইয়ে লোক বাহার আয়েঙ্গে আর দূসরি বাত ইয়ে হ্যাঁ কি এক ফুটেজ বাহার আই হ্যাঁ জিসমে দেখা গিয়া হ্যাঁ কি ও লোক ঠিক হ্যাঁ আর এক বাত কি উন লোককে লিয়ে যো খানা হ্যাঁ ও ভিজওয়া যা রহা হ্যাঁ আবি ফিলহাল মতলব যো চল রা হ্যাঁ ইয়ে সব দেখ কে তো এসা এক পজিটিভ ভাইবস আ রই হ্যাঁ কি ওকে আজকে শাম তক শায়দ হো সকতা হ্যাঁ কুছ কুছ আচ্ছা খবর আ সকতা হ্যাঁ সত্যেন্দ্র बिल्कुल मैं आपको बता दूं क्योंकि जो कल 6 इंच का पाइप जो टनल के अंदर से भेजा गया था और वो पाइप आर पार हो गया था यानी कि जो मलबा है मलबे से वो आर पार हो गया था और जो पल्ली साइड मलबे के एक साइड जो फंसे जो जो श्रमिक हैं उन तक वो पहुंच गया था तो उससे एक उसी समय से एक पॉजिटिव एक अभियान में जो पूरे रेस्क्यू अभियान में एक अच्छी सफलता देखने को मिली थी और उसी पाइप के जरिए अब क्योंकि एक एंडोस्कोपी एक कैमरा भी भेजा गया है उस कैमरे के से उन जो टनल के जो दूसरी साइड जो लोग हैं उनको देखा जा रहा है उनसे बातचीत के लिए वॉकी टॉकी का भी भेजा गया क्योंकि 6 इंच का पाइप है और काफ़ी मोटा बड़ा पाइप है और उस पाइप के जरिए ही उनको खाने पीने का जो सामान है उसे ही भेजने की कोशिश की जा रही है भले ही आज उनको जो बोटल्स में उनको खिचड़ी भेजी जा रही थी लेकिन वो अभी तक भले ही उनके पास पहुँच नहीं पाई है लेकिन उम्मीदें की जा रही कि थोड़ी देर बाद उनको वो खिचड़ी मिल जाएगी और मैं आपको सीधे सीधे सामने जो आप टनल देख सकते हैं जिस टनल के अंदर वो फंसे हैं कुछ देर बाद उम्मीदें ये भी लगाई जा रही कि ऑगर मशीन यानी कि जो ऑगर मशीन पिछले चार दिन से बंद है वो आज एक बार फिर ऑपरेट की जा सकती है सत्येंद्र ऑगर मशीन जो है वो हमने जब देखा था कि ये जो ऑगर मशीन है अमेरिका से लाया गया है ये मशीन काम नहीं कर रहा था मतलब एक चट्टान से जाके टकरा गया था तो वो खबर आ रही थी दूसरी बात ये है कि आपने अभी ये खबर दी है कि आज शायद ये काम करेगा और एक बात कि रॉबर्ट की बात आई हुई है दक्ष नाम की तो उसके बारे में थोड़ा सा जानेंगे बिल्कुल क्योंकि जो टनल के अंदर जो पाइप भेजा गया उसमें रोबोट्स भेजने की जो बात चल रही थी लेकिन और वो रोबोट्स इसलिए देखना जो ऑगर मशीन लगी है ऑगर मशीन ने करीब 22 मीटर तक पूरा टनल के अंदर जो पाइप भेजे हैं और उसके बाद ये जो रोबोट भेज आए गए यहाँ पर लाए गए थे उन रोबोट से सब ये देखा जा रहा था कि टनल के जो अंदर जहाँ पर वो ऑगर मशीन का एक पॉइंट पर रुकी है वहाँ पर किस तरीके की कंडीशन है लेकिन वो जो प्रयोग था वो सफल नहीं हो पाया और जो रोबोट का जो था वो उन्हें वापस लेके आया गया लेकिन जो अच्छा, सफलता ये की एक बड़ी खबर है जो आपने बताया है ये अपडेटेड खबर है जो हमें अभी मिली है कि रोबोट का जो काम था रोबोट्स भेजी गई थी सत्येंद्र जो असफल रहे एक प्रकार से तो उसे बाहर लाया गया है लेकिन ऑगर मशीन जो है वो मशीन आज फिर से काम पे मतलब वहां पे लगाया जाएगा ताकि ये सफल हो जो भी हो आज क्या क्या होने वाला है क्या कुछ करेंगे आज और किस प्रक्रिया से कौन सी प्लान के तहत आज के दिन में काम शुरू किया जाएगा उसके ऊपर थोड़ा सा हमें जानकारी दीजिए सत्येंद्र
बिल्कुल मैं आपको बता दूं कि क्योंकि पांच प्लान पूरे जो टनल है, टनल के अंदर घुसने के पांच प्लान तैयार किए गए हैं। उन पांच प्लान में सबसे जो इम्पोर्टेंट प्लान अभी जो देखने को मिला है, क्योंकि जो 6 इंच का जो पाइप कल अंदर टनल के अंदर आर पार हुआ है, और वो उसी को देखते हुए एक उम्मीद ये जताई जा रही है कि जो ऑगर मशीन सपोज आज स्टार्ट होती है तो उसका भी काम, उससे भी काम लिया जाएगा। और ऑगर मशीन के जरिए यहाँ से जो पाइप हैं उनको इंसर्ट किया जाएगा, क्योंकि 22 मीटर वो ऑलरेडी हो चुके हैं। ये पहला प्लान है। सेकंड प्लान जो टनल के ठीक दूसरे छोर पे था, जहाँ से THDC वहाँ काम कर रही थी, वहाँ से क्योंकि 400 मीटर की वो पैच है जो जहाँ पे वो लोग अभी जो श्रमिक हैं, श्रमिकों और जो बीच का जो गैप है वो 400 मीटर से ऊपर का एक पैच है। लेकिन जब कल THDC जो कंपनी है वो वहाँ से काम कर रही थी, लेकिन उन्होंने कल भी एक ब्लास्ट किया और आज भी ब्लास्ट किया, लेकिन उस ब्लास्ट के बाद कुछ दिक्कतें वहां देखने को मिली हैं, जिसके बाद उनका काम जो सेकंड जो काम है उनका रोक दिया गया है फिलहाल। और तीसरा जो मैं आपको प्लान, जो मेन प्लान जो अभी बताया जा रहा है वो वर्टिकल प्लान बताया जा रहा है, जो टनल के ठीक ऊपर से वर्टिकल ड्रिलिंग करके के बाद टनल के अंदर पहुंचने की कोशिश की जाएगी, जिसके लिए BRO ने कल ही यहां पे रोड तैयार कर दी थी। अभी वर्टिकल जहां पे वो मशीनें लगनी है वहां पे प्लेटफॉर्म तैयार किया जा रहा है। साथ ही क्योंकि जो मशीनें गुजरात और उड़ीसा से आनी है, उन वो मशीनें जैसे ही यहां पहुंचेंगी तो उम्मीदें ये जताई जा रही कि उसके ठीक दो से ढाई दिन बाद उन जो अंदर फंसे जो लोग हैं उन तक पहुंचा जाएगा, यानी कि अभी भी उम्मीद। जी सत्येंद्र, अभी बहुत बहुत शुक्रिया ये तमाम जानकारी हमें देने के लिए। रेस्क्यू ऑपरेशन पूरी तरह से चल रहा है, एक से बढ़कर एक सोफिस्टिकेटेड मशीन लाया जा रहा है रेस्क्यू ऑपरेशन के लिए। अभी वर्टिकली ड्रिलिंग का प्रोसेस शुरू किया जाएगा और उसके बाद में देखा जाएगा कि रेस्क्यू ऑपरेशन कितना सफल रहेगा। बहुत बहुत शुक्रिया इस जानकारी हमें देने के लिए। So right now we've obviously got the new 6-inch pipe in, the lifeline pipe in, and so works are being done to get that fully functioning. It's got the vision at the moment, but to get it even working better. The works are being done for the augering for the evacuation tunnel, which is being drilled as well. Works are also being done to create safe places within the tunnel. As I mentioned yesterday, this is still an extremely dangerous environment, so we're making it safe for the rescuers in there as well. And I've observed all of that. Like I've just come out of that. We've just had some discussions. There are technical issues in there now. There'll be technical issues in there till the men are rescued and beyond. And then my next job is to go up on top of the mountain, to the side of the mountain, to the back of the mountain, and check progress there as well. With the augering, like all of these things, it requires very precise engineering, because if we get it wrong, it could cause an avalanche. So I have to go up and have a look. I'll be going to do that in a little while. So I've done here at what I'd call the front door, I've done that now, and I'll be going to have a look at the upstairs door a little bit later. I just want to go and have a technical briefing with my colleagues, and then I'll be heading up the mountain to check. টিম ইণ্ডিয়াৰ ড্ৰেছিং ৰুমত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিশ্বকাপৰ ফাইনেলত পৰাজয়ৰ পিছত ড্ৰেছিং ৰুমলৈ গৈ টিম ইণ্ডিয়াৰ খেলুৱৈসকলক মনোবল দিলে প্ৰধানমন্ত্ৰী মোদীয়ে। প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ে আজি এই ভিডিঅ' প্ৰকাশ কৰিছে। সমগ্ৰ বিশ্বকাপত টিম ইণ্ডিয়াই কৰা প্ৰদৰ্শনক প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰশংসা কৰাৰ লগতে আগন্তুক দিনলৈ ভাৰতীয় দলক সাজু হ'বলৈ আহ্বান জনায়। বিৰাট কোহলি, ৰোহিত শৰ্মাক মনোবল দিয়া পৰিলক্ষিত হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। টিম ইণ্ডিয়াৰ পৰাস্ত হোৱাৰ পিছত সমগ্ৰ দেশবাসীয়ে টিম ইণ্ডিয়াৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰে, আৰু তেনে সময়তে কিন্তু টিম ইণ্ডিয়াৰ কাষত উপস্থিত হ'ল প্ৰধানমন্ত্ৰী মোদী, মনোবল দিলে। ইতিমধ্যে টুইটযোগে এইখিনি কথাই প্ৰকাশ কৰিছিল মোদীয়ে। ড্ৰেছিং ৰুমলৈ গৈ টিম ইণ্ডিয়াৰ খেলুৱৈসকলক এনেদৰে মনোবল দিলে মোদী। તું તો ગુજરાતી બોલતો હોય ને, થોડું થોડું તાર તો ઘર છે। સો આપ લોગ બહુત અચ્છી મહેનત કી હૈ, ચલિયે હોતા હૈ, હોતા રહેતા હૈ એસા, ઔર સાથીઓ કો એક દૂસરે કો જરા હોસલા બુલંદ કરતે ચલિયે, ઔર જબ આપ લોગ फ्री हो गए कभी दिल्ली आएंगे तो बैठूंगा आप लोगों के साथ।
मेरी तरफ से निमंत्रण है आप सबको। आप लोग पूरा 10-10 गेम जीत के आए हो, ये तो होता रहता है। दूसरा ये भाई, देश आप लोगों को देख रहा है। मैंने सोचा मिल लूँ सबको। होता है। कहाँ रहो? कैसे हैं? अरे आप लोग मेहनत बहुत की है, लेकिन कहाँ बाबू? ढीलो ना पड़ दो। समय बहुत अच्छा किया है इस बार। तू तो गुजराती बोलतो है इसने? थोड़ू थोड़ू तार तो घर से। सो आप लोग बहुत अच्छी मेहनत की है। चलिए होता है। होता रहता है ऐसा। और साथियों को एक दूसरे को जरा हौसला बुलंद करते चलिए। और जब आप लोग फ्री होगे, कभी दिल्ली आएंगे तो बैठूंगा आप लोगों के साथ। मेरी तरफ से निमंत्रण है आप सब। भारत और गौरव गोटे विश्वते यार सम्मान स्ट्रॉंग माने माइथन स्टील। इस सफर का सरताज हूं मैं, शहर से गांव तक सड़कों का मोहताज हूं, आ रहा हूं मैं आसाम की सड़कों पर। कुमार इंजीनियरिंग का नया ताज हूं। कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। অঞ্জু দৰ্জী হত্যা সন্দৰ্ভত প্ৰথমবাৰৰ বাবে মুখ খুলিলে অভিযুক্ত মনিৰ খানে। অঞ্জু দৰ্জীক হত্যা কৰা নাই বুলি মন্তব্য কৰি ভয় খাই পলাইছিলো বুলি কয় মনিৰ খানে। মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন পালেই সকলো স্পষ্ট হ'ব বুলি মন্তব্য কৰে মনিৰ খানে। অঞ্জু দৰ্জীক কোনে হত্যা কৰিছে বুলি সাংবাদিকে কৰা প্ৰশ্নৰ পিছতেই হুক হুকাই কান্দি উঠিল মনিৰ খান। জি এম চি এইচত স্বাস্থ্য পৰীক্ষা কৰাবলৈ যোৱাৰ সময়তে এই মন্তব্য মনিৰ খানৰ। মনিৰ খানে যদি হত্যা কৰা নাই তেন্তে কোনে হত্যা কৰিলে অঞ্জু দৰ্জীক? স্বাস্থ্য পৰীক্ষাৰ পিছত আজি আদালতত হাজিৰ কৰা হ'ব মনিৰ খানক। আৰক্ষীৰ জেৰাটো অঞ্জুক হত্যা কৰা নাই বুলি মন্তব্য মনিৰ খানৰ। ৰহস্যজনক স্থিতিত আছিলে গোটেই ঘটনাটো, কি কৈছিলে এবাৰ শুনাই লৈছো। গোটেই ঘটনাটো আচলতে এক প্ৰকাৰ ৰহস্যজনক স্থিতিত আছে, কাৰণ এতিয়ালৈকে প্ৰমাণ হোৱা নাই। আৰু মনিৰ খানে হত্যা নাই কৰা বুলি বাৰে বাৰে কৈছে, কিন্তু যিয়ে নহওক আমি পুনৰ কৈছোঁ যে মনিৰ খান এগৰাকী বিধায়কৰ আশীৰ্বাদ পুষ্ট, কাৰণ বিধায়কগৰাকী হৈছে মনিৰ খানৰ ভিনীহে। এতিয়া যদিহে মনিৰ খানে সঁচাকৈ হত্যা কৰা নাই তেতিয়াহ'লে অঞ্জু দৰ্জীক হত্যা কোনে কৰিলে? আৰু এই কথা মনিৰ খানৰ বাহিৰে আৰু কোনে ভালকৈ জানিব? কাৰণ যদিহে অঞ্জুক হত্যা কৰিছে কোনোবাই তেতিয়াহ'লে সেই সন্দৰ্ভত অন্ততঃ মনিৰ খানে জানিব, কাৰণ মনিৰ খানৰ হয়তো বন্ধুবৰ্গ আহিব পাৰে। কাৰণ সেই তেনেকুৱা ধৰণৰ এটা কথা ওলাইছিলে যে পাৰ্টি হৈছিল, গতিকে হয়তো সেই নিশাও হত্যা কৰা হ'ব পাৰে। গতিকে এই গোটেই ঘটনাটোৰ ক্ষেত্ৰত আচলতে আৰক্ষীয়ে কেনেধৰণে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিব সেয়া উল্লেখনীয় হ'ব। বলেন ভট্টাচাৰ্য আছে সংযুক্ত হয়। বলেন, মনিৰ খানে কি ক'লে? চাওক পাপৰি, কেইবাটাও আৰক্ষীয়ে আচলতে যিয়ে যোৱাকালি দুপৰীয়াৰ ভাগৰ পৰা যিখিনি জেৰা চলাইছে এই মুহূৰ্তলৈকে দেখিব পোৱা গৈছে যে মনিৰ খানে এবাৰলৈ আচলতে এই হত্যাকাণ্ড সংঘটিত কৰা নাই বুলি মন্তব্য ৰাখি আহিছে। কিছু সময় পূৰ্বে আমিও সেই প্ৰশ্ন কৰিছিলোঁ আৰু মনিৰ খানে তাৰ সেই প্ৰশ্নৰ উত্তৰ দিবলৈ কোৱা হৈছে যে মেডিকেল ৰিপৰ্টলৈকে আপোনালোকে অপেক্ষা কৰক, মেডিকেল ৰিপৰ্টৰ পিছতে চবখিনি ওলাই পৰিব। ঠিক একেদৰে কোৱা হৈছে এই ঘটনাখিনিৰ কথা ক'বলৈ যাওঁতে তেখেতে হুহুকাই কান্দি উঠিলে। গতিকে এতিয়া স্বাভাৱিকতে পুনৰবাৰ প্ৰশ্ন হৈছে, যদি মনিৰ খানে আচলতে এই হত্যাকাণ্ড সংঘটিত কৰা নাই তেতিয়াহ'লে কোনে হত্যাকাণ্ড সংঘটিত কৰিলে?
যত আসলে মনির খানের একলগে থাকার পিছত মনির খানে গুয়াহাটি এড়িয়েছিলেন আর সেই সময়সতে সন্দেহ করা হয়েছিল চারি পাঁচ দিন সময় হয়েছিল দুর্গন্ধ ওলাইছিলে মৃতদেহর আর সেইখিনি সন্দেহতে কোয়া হয়েছে যে মনির খানে হয়তো এই হত্যাকাণ্ড সংঘটিত করে পলায়ন করেছে। কিন্তু তারপরে দেখবলে পাওয়া গেছে আরক্ষী বারবার জেরা চলাইছে, কিন্তু তারপরেও কিন্তু কোনো কারণতে এই মুহূর্তে মনির খানে এই হত্যাকাণ্ড সংঘটিত করা বলে মন্তব্য প্রকাশ করা নাই। তেনেহলে স্বাভাবিকতে এটা প্রশ্ন হয়েছে যে ইয়াত কোনো আন লোক তৃতীয় পক্ষ জড়িত থাকিব পারে নেকি? আর বলেন যদি তৃতীয় পক্ষ জড়িত আছে সেয়াও কিন্তু মনির খানেই কব লাগবে, কারণ গোটেই কথাখিনি মনির খানে জানিব যে অঞ্জু দর্জির প্রকৃত শত্রু কোন হব পারে। কারণ অঞ্জু দর্জির মৃত্যু যে স্বাভাবিক মৃত্যু নহয় সেয়া মৃতদেহর উদ্ধারের পিছতে উলাই পড়েছিল, কারণ মূরত আঘাত আছিল, শরীরত আঘাত আছিল। এটা কথা হয়েছে যে মরণোত্তর পরীক্ষা, এটা তেও কৈছে যে রিপোর্ট ওলার পিছত জানিব পারিব। মরণোত্তর পরীক্ষাও কিন্তু ম্যানেজ হয় বলেন, গতিকে তাতো হয়তো কেনেকুৱা ধরনের তথ্য আহিব, কি কথা আহিব সেয়াও লক্ষণীয় হব, অপেক্ষা করব লাগিব এটা সেই রিপোর্টলে। নিশ্চয়কৈ আগতীয়াকৈ এতিয়া আৰক্ষী আচলতে সেই ৰিপৰ্টটো সংগ্ৰহ কৰিব পাৰে নে নাই সেয়াও হৈ লক্ষণীয় হৈ ৰ'ব। কাৰণ ইতিমধ্যে ঘটনাৰ যদি চোৱা হয় ৯ দিন অতিক্ৰম কৰিলে, তাৰ সমান্তৰালভাৱে যদি চোৱা হৈছে যোৱাকালি যিখিনি আৰক্ষীয়ে পুনৰবাৰ ফিংগাৰপ্ৰিণ্ট সংগ্ৰহ কৰিছে সেই ফিংগাৰপ্ৰিণ্টৰ ভিত্তিত আজি দুপৰীয়াৰ ভাগতে আচলতে তাৰ ৰিপৰ্ট অহাৰ কথা। গতিকে বাকী আমি যদি ফৰেনচিকৰ ৰিপৰ্টখিনি একাকৰিয়া আপুনি ফিংগাৰপ্ৰিণ্টৰ যে কথা কৈছে সেই কথাটোকে অকণমান আৰু অকণমান কথা এটা সুধিব বিচাৰিছোঁ যে চাওক, যিদিনাখন ঘটনাৰ খবৰ পোহৰলৈ আহিছিলে, কাৰণ তাৎক্ষণিকভাৱে হত্যাকাণ্ড সংঘটিত হোৱাৰ পিছতে বা খুব সোনকালে খবৰটো পোৱা হোৱা নাছিলে, কেইবাদিনৰ পিছত খবৰ পোৱা হৈছিলে, মৃতদেহৰ গোন্ধ ওলাইছিল, তাৰপিছতে ঘৰৰ মালিক তালৈ গৈছিল, আৰক্ষী গৈছিল, তাৰপিছত ফৰেনচিকৰ দল কালি গৈ ফিংগাৰপ্ৰিণ্ট কালেক্ট কৰিছে, হয়নে বলেন? তাৰ মাজত ইমানখিনি মানুহ দেখোন সোমালে সেই ঘৰটোৰ ভিতৰত মৃতদেহ উঠাই অনাৰ পৰা আৰম্ভ কৰি তাত নহয় বাপৰি, যেতিয়াই আচলতে ঘটনা সংঘটিত হৈছিলে, যেতিয়াই এই মৃতদেহৰ কথা পোহৰলৈ আহিছিলে, সেই সময়ছোৱাতেই আচলতে ক্ৰাইম ব্ৰাঞ্চৰ দলে উপস্থিত হৈছিলে, চি আই ডিৰ দলে, ফৰেনচিকৰ দল উপস্থিত হৈ তেখেতসকলে ইতিমধ্যে ফিংগাৰপ্ৰিণ্ট সংগ্ৰহ কৰিছিলে। কিন্তু তাৰপিছত যিহেতুকে এই সমগ্ৰ ঘটনাটো এই মুহূৰ্তলৈকে মনিৰ খানে স্পষ্টকৈ প্ৰকাশ কৰা নাই, আৰক্ষীৰ বাৰবাৰ জেৰাৰ পিছতো মনিৰ খানে বিষয়টো অজ্ঞাত প্ৰকাশ কৰি আহিছে, তেনে সময়ছোৱাত বিষয়টো পুনৰ আৰু গভীৰভাৱে চোৱাৰ গতিকে যোৱাকালিৰ ভাগত আৰক্ষীয়ে প্ৰৱেশ কৰিছে আৰু আৰক্ষীয়ে পুনৰবাৰ সেই ঘৰটো প্ৰৱেশ কৰি তাৰ যিখিনি ফিংগাৰপ্ৰিণ্ট সেইখিনি সংগ্ৰহ কৰিছে। কাৰণ যদি কেনেবাকৈ এই হত্যাকাণ্ড সংঘটিত কৰিছে, সেয়া হত্যাকাণ্ড কিহেৰে কৰিব পাৰে? কাৰণ আমি যিখিনি লাভ কৰিছিলোঁ যে সেই সময়ত দেহৰ কেইবাটাও স্থানত আঘাত থকা বুলি প্ৰকাশ পাইছিলে, পৰিয়ালৰ লোকেও সেইখিনি কথা উল্লেখ কৰিছিলে, যদি আঘাত কৰিছিলে কিহেৰে আঘাত কৰিছিলে? অৰ্থাৎ বলেন এতিয়া সমগ্ৰ বিষয়টো বিপথে পৰিচালিত কৰাৰ চেষ্টা চলাইছে। আজি ১০ দিন আত্মগোপন কৰি থাকিল, ১০ দিন আত্মগোপন কৰি থাকি এতিয়া আত্মবিশ্বাসেৰে মনিৰে কৈছে যে মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন ওলালেই জল জল পটপটকৈ ওলাই পৰিব, তেওঁ ভয় খাইহে পলায়ন কৰিছে। যদি তেওঁ নিৰ্দোষী আছিল, তেওঁ আৰক্ষীৰ সন্মুখত ওলাই আহি ক'ব পাৰিব লাগিছিল যে তেওঁ নিৰ্দোষী, তেওঁৰ কোনো দোষ নাই ইয়াত। নিশ্চয়কৈ আছোঁ, আৰু বিষয়টো হৈছে যে যেতিয়াই আচলতে সেই কথাখিনি পোহৰলৈ আহিছিলে, স্থানীয় লোকে যেতিয়াই আচলতে যোগাযোগ কৰিব বিচাৰিছিলে, সেই সময়তো মনিৰ খানৰ মোবাইল ফোন বন্ধ আছিলে। অৰ্থাৎ সেয়া যে গোটেই বিষয়টো এই মুহূৰ্তত আচলতে নাটকীয় এটা ৰূপ দিবলৈ চেষ্টা চলাইছে নেকি, সেই দিশটো হয়তো পোহৰলৈ আহিব। কাৰণ এইখিনি বিষয়টো এই মুহূৰ্তত চোৱা গৈছে যে আৰু এতিয়া বলেন ডাঙৰ প্ৰশ্ন হৈছে, যেতিয়া বন্দনা কলিতাই মুকলি আকাশৰ তললৈ ওলাই আহিছে, উপযুক্ত প্ৰত্যক্ষ প্ৰমাণ আৰক্ষীয়ে দিব নোৱাৰাৰ বাবে, গতিকে মনিৰ খানো সেই একেই মুকলি আকাশৰ তললৈ হয়তো অচিৰেই ওলাই আহিব। যেনে সেইখিনি বিষয়ে এইধৰণে ক'ব পাৰি যে যদিহে আচলতে আৰক্ষীৰ যিখিনি তথ্য প্ৰমাণ সেইখিনি আচলতে আৰক্ষীয়ে শক্তিশালীভাৱে যদি মজুত কৰিব পাৰে, তেতিয়াহ'লে বাহিৰলৈ ওলাই অহাৰ সম্ভাৱনাটো নাথাকিব। কাৰণ উপস্থাপন কৰিব পাৰিব লাগিব মনিৰ খানক, মনিৰ খানে আচলতে হত্যাকাণ্ড সংঘটিত কৰাৰ বিষয়টো আৰক্ষীয়ে পোহৰলৈ আনিব লাগিব। আৰু তাৰ কাৰণে যদি আপুনি চাই যে আৰক্ষীয়ে ইতিমধ্যে কল লিষ্টৰ পৰা আৰম্ভ কৰি ফৰেনচিকৰ সেই বিভিন্ন ধৰণৰ ক্লু সংগ্ৰহ কৰিছে, গতিকে কিমান কঠিন চাৰ্জশ্বীট প্ৰস্তুত কৰে আৰক্ষীয়ে সেয়া লক্ষণীয় হ'ব। ধন্যবাদ বলেন, এই মুহূৰ্তত বিদায় জনাইছোঁ আপোনাক, আপুনি আৰু অধিক তথ্য সংগ্ৰহ কৰক। আদালতত হাজিৰ কৰোৱা হ'ব স্বাস্থ্য পৰীক্ষাৰ অন্তত মনিৰ খানক। আৰু সোমবাৰে দিশপুৰ আৰক্ষী, চি আই ডি আৰু ফৰেনচিকৰ দলে পূৰ্বাচা এপাৰ্টমেণ্টৰ ফ্লেটলৈ গৈ তদন্ত কৰাৰ লগতে বিভিন্ন স্থানত ফিংগাৰপ্ৰিণ্ট সংগ্ৰহ কৰিছে। ৰাজনৈতিক নেতাৰ আশীৰ্বাদ পুত্ৰ মনিৰ খানক ৰক্ষণাবেক্ষণ দিছিল বিধায়ক বিনয় মেধি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।